ছাত্ৰ ছাত্ৰীসকল, ইয়াৰ আগৰ ভিডিঅ'টোত মই তোমালোকক কেন্দ্ৰীয় বেংকে কি ধৰণেৰে মুদ্ৰাৰ যোগান নিয়ন্ত্ৰণ কৰে সেই বিষয়ে কিছু কথা কৈছোঁ। কেন্দ্ৰীয় বেংকে মুদ্ৰাৰ যোগান নিয়ন্ত্ৰণৰ বাবে বিভিন্ন ধৰণৰ ব্যৱস্থাবিলাক গ্ৰহণ কৰে। তাৰ ভিতৰত প্ৰধান ব্যৱস্থা দুটা হৈছে পৰিমাণগত পদ্ধতি আৰু গুণগত পদ্ধতি। পৰিমাণগত পদ্ধতিৰ ভিতৰত কেন্দ্ৰীয় বেংকে হাতত লোৱা ব্যৱস্থাকেইটা আছিলে বেংক হাৰ পদ্ধতি, নগদ সংৰক্ষণৰ অনুপাত পদ্ধতি আৰু মুকলি বজাৰ প্ৰক্ৰিয়া। ইয়াৰ আগৰ ভিডিঅ'টোত মই তোমালোকক বেংক হাৰ পদ্ধতিৰ জৰিয়তে কিদৰেনো কেন্দ্ৰীয় বেংকে মুদ্ৰাৰ যোগান নিয়ন্ত্ৰণ কৰে সেই বিষয়ে কৈছোঁ। আজি মই তোমালোকক নগদ সংৰক্ষণৰ অনুপাতৰ বিষয়ে কিছু কথা ক'বলৈ ওলাইছোঁ। এতিয়া নগদ সংৰক্ষণৰ অনুপাত কি সেই বিষয়ে আমি জানি লওঁ আহা। নগদ সংৰক্ষণৰ অনুপাত হৈছে বাণিজ্যিক বেংকসমূহে তেওঁলোকৰ হাতত থকা জমাৰ যিটো অংশ কেন্দ্ৰীয় বেংকত ৰাখিব লাগে তাকে নগদ সংৰক্ষণৰ অনুপাত বুলি কোৱা হয়। দেশৰ যিবিলাক বাণিজ্যিক বেংক আছে সেই বাণিজ্যিক বেংকবিলাকে তেওঁলোকৰ হাতত এবছৰত যিটো ধনৰাশি বা যিমানখিনি টকা জমা হয় তাৰ কিছু অংশ কেন্দ্ৰীয় বেংকবিলাকৰ হাতত ৰাখিব লাগে আৰু তেওঁলোকে যিটো অংশ কেন্দ্ৰীয় বেংকৰ হাতত জমা থ'ব লাগে তাকে নগদ সংৰক্ষণৰ অনুপাত বুলি কোৱা হয়। এতিয়া কেন্দ্ৰীয় বেংকত বাণিজ্যিক বেংকবিলাকে কিয় জমা ৰাখিৰ এটা অংশ থ'ব লাগে? কাৰণ কেন্দ্ৰীয় বেংক হৈছে দেশৰ মুৰব্বী বেংক আৰু প্ৰয়োজনত যিহেতু কেন্দ্ৰীয় বেংকেই বাণিজ্যিক বেংকবিলাকক টকা ধাৰলৈ দিয়ে বা বিপদৰ সময়ত তেওঁলোকৰ সহায়কৰ্তা হিচাপে কেন্দ্ৰীয় বেংকে কাম কৰে আৰু সেইকাৰণেই বা সেইবাবেই সকলোবিলাক বাণিজ্যিক বেংকেই কেন্দ্ৰীয় বেংকৰ হাতত তেওঁলোকৰ জমাৰ এটা অংশ ৰাখিব লাগে। বাণিজ্যিক বেংকবিলাকে তেওঁলোকৰ হাতত থকা জমা ৰাখি কিমান অংশ কেন্দ্ৰীয় বেংকৰ হাতত জমা ৰাখিব লাগিব সেইটো নিৰ্ধাৰণ কৰে কেন্দ্ৰীয় বেংকেই। কাৰণ কেন্দ্ৰীয় বেংক হৈছে সকলোবিলাক বাণিজ্যিক বেংকৰ পিতৃস্বৰূপ আৰু সেই গতিকেই বাণিজ্যিক বেংকবিলাকৰ হাতত থকা জমা ৰাখিৰ কিমান অংশ কেন্দ্ৰীয় বেংকৰ হাতত ৰাখিব লাগিব সেইটো কেন্দ্ৰীয় বেংকে নিজেই নিৰ্ধাৰণ কৰে। এতিয়া মুদ্ৰাস্ফীতিৰ সময়ত কি হয়? মুদ্ৰাস্ফীতিৰ সময়ত আমাৰ অৰ্থনীতিখনত সামগ্ৰীবিলাকৰ দামটো খুব বেছি পৰিমাণে যিহেতু বৃদ্ধি হৈ যায় আৰু সেই গতিকেই এই মুদ্ৰাস্ফীতি নিয়ন্ত্ৰণৰ কাৰণে অৰ্থনীতিখনত মুদ্ৰাৰ যোগান নিয়ন্ত্ৰণ কৰাটো অত্যন্তই প্ৰয়োজনীয় হৈ পৰে। আৰু কেন্দ্ৰীয় বেংকে সেয়েহে মুদ্ৰাস্ফীতিৰ সময়ত বাণিজ্যিক বেংকবিলাকৰ যি নগদ সংৰক্ষণৰ অনুপাত সেই নগদ সংৰক্ষণৰ অনুপাত বৃদ্ধি কৰি দিয়ে। আনহাতে ইয়াৰ বিপৰীতে অৱস্ফীতিৰ সময়ত যেতিয়া সামগ্ৰীবিলাকৰ দৰ খুব বেছি পৰিমাণে হ্ৰাস পায় তেতিয়া কেন্দ্ৰীয় বেংকে বাণিজ্যিক বেংকবিলাকৰ নগদ সংৰক্ষণৰ অনুপাত হ্ৰাস কৰি দিয়ে। এই কথাখিনি আমি এটা উদাহৰণৰ সহায়ত বুজিব পাৰিম। তোমালোকে ইয়াত দেখিবলৈ পাইছা এটা উদাহৰণ বুলি মই ইয়াত দি থৈছোঁ। উদাহৰণটোত চোৱা, কেন্দ্ৰীয় বেংক আমাৰ যিহেতু ভাৰতীয় কেন্দ্ৰীয় বেংকটোৰ নাম হৈছে ৰিজাৰ্ভ বেংক অৱ ইণ্ডিয়া, গতিকে RBI বুলি লিখি থৈছোঁ। আৰু বাণিজ্যিক বেংক ধৰি লৈছোঁ, আমি এটা সকলোৱে জনাজাত এটা বাণিজ্যিক বেংকৰ নাম লৈছোঁ SBI। এতিয়া প্ৰথম অৱস্থাত আমাৰ ধৰি লৈছোঁ CRR মানে কেছ ৰিজাৰ্ভ ৰেচিঅ', যিটো নগদ সংৰক্ষণৰ অনুপাত। নগদ সংৰক্ষণৰ অনুপাতৰ ইংৰাজী প্ৰতিশব্দ হৈছে কেছ ৰিজাৰ্ভ ৰেচিঅ', যাক আমি শ্বৰ্ট ফৰ্মত CRR বুলি লিখিছোঁ। হ'ল, গতিকে এই CRR প্ৰথম অৱস্থাত কিমান? 25%। CRR প্ৰথম অৱস্থাত 25% আছিলে, অৰ্থাৎ যিকোনো বাণিজ্যিক বেংকে তেওঁলোকৰ জমাৰ 25% এবছৰত তেওঁলোকৰ হাতত থকা জমাৰ 25% কেন্দ্ৰীয় বেংকৰ হাতত জমা ৰাখিব লাগিব। অৰ্থাৎ 25% মানে 100 টকা যদি তেওঁলোকৰ হাতত এবছৰত জমা থাকে বাণিজ্যিক বেংকবিলাকৰ হাতত, তাৰে 25% তেওঁলোকে কেন্দ্ৰীয় বেংকৰ হাতত থ'ব লাগিব। আৰু 25% থৈ পেলাই যি 75% তেওঁলোকৰ হাতত কেন্দ্ৰীয় বাণিজ্যিক বেংকবিলাকৰ হাতত যিটো পইচা থাকিব, 25% কেন্দ্ৰীয় বেংকৰ হাতত জমা ৰাখি যিটো পইচা থাকিব সেই টকাটোহে তেওঁলোকে গ্ৰাহকলৈ ঋণ হিচাপে প্ৰদান কৰিব পাৰিব। বুজি পাইছা? এতিয়া মুদ্ৰাস্ফীতিৰ সময়ত কি হয়? মুদ্ৰাস্ফীতিৰ সময়ত যিহেতু মুদ্ৰাৰ যোগানটো অৰ্থনীতিখনত কমোৱাটো নিতান্তই প্ৰয়োজনীয় হৈ পৰে আৰু সেয়েহে কেন্দ্ৰীয় বেংকে মুদ্ৰাস্ফীতিৰ সময়ত কি কৰে? মুদ্ৰাস্ফীতিৰ সময়ত এই CRR কেছ ৰিজাৰ্ভ ৰেচিঅ'টো বৃদ্ধি কৰি দিছে। ধৰি লৈছোঁ আমাৰ ইয়াত উদাহৰণটোত আমি ধৰি লৈছোঁ কেছ ৰিজাৰ্ভ ৰেচিঅ' অৰ্থাৎ নগদ সংৰক্ষণৰ অনুপাতটো 25%ৰ পৰা 35%লৈ বৃদ্ধি পাইছে। 35%লৈ বৃদ্ধি পোৱাৰ লগে লগে কি হ'ব? আগতে ধৰি লৈছোঁ, আগতে ধৰা এশ টকাৰ পৰা 25% কেন্দ্ৰীয় বেংকক দি যদি বাণিজ্যিক বেংকবিলাকে 75% ঋণ হিচাপে প্ৰদান কৰিব পাৰিছিলে, এতিয়া 100 টকাত তেওঁলোকে 35% কেন্দ্ৰীয় বেংকক দিব লাগিব এজ এ CRR মানে
নগদ সংৰক্ষণৰ অনুপাত তেওঁলোকে কেন্দ্ৰীয় বেংকৰ হাতত 35% জমা ৰাখিব লাগিব আৰু তেতিয়া তেওঁলোকে গ্ৰাহকলে কিমান টকা ঋণ হিচাপে প্ৰদান কৰিব পাৰিব অকল 65%হে তেওঁলোকে গ্ৰাহকলে ঋণ হিচাপে প্ৰদান কৰিব পাৰিব গতিকে আমাৰ অৰ্থনীতিখনত আগতে 75% অৰ্থনীতিখনৰ ঋণ হিচাপে যায় এতিয়া 65% গৈছে গতিকে তাৰমানে আমাৰ মুদ্ৰাৰ যোগানটো কমি আহিছে আৰু মানুহৰ হাতত মুদ্ৰাৰ পৰিমাণটো মানুহৰ হাতত মুদ্ৰাৰ যোগান যেতিয়া মানুহৰ হাতলৈ কমকৈ আহিব তেতিয়া কি হ'ব তেওঁলোকে অৰ্থনীতিখনত বস্তুবিলাক কম পৰিমাণে কিনিব আৰু কম পৰিমাণে কিনাৰ লগে লগে কম পৰিমাণে ক্ৰয় কৰাৰ লগে লগে অট'মেটিকেলি সামগ্ৰীবিলাকৰ দামটো স্বতন্ত্ৰভাৱে কমি আহিব বুজি পাইছা আৰু এই ব্যৱস্থাটোৰ জৰিয়তেই নগদ সংৰক্ষণৰ অনুপাতৰ ব্যৱস্থাটোৰ জৰিয়তে কেন্দ্ৰীয় বেংকবিলাকে কি কৰে মুদ্ৰাৰ যোগান আৰু মুদ্ৰাস্ফীতি এই দুয়োটাই অৰ্থনীতিখনত নিয়ন্ত্ৰণ কৰে ঠিক তেনেকৈ অৱস্ফীতিৰ সময়ত কি কৰে ধৰি লৈছোঁ আমি কেন্দ্ৰীয় বেংক RBI কি হৈছে প্ৰথম অৱস্থাত CRR কেছ ৰিজাৰ্ভ ৰেচিঅ' আছিলে প্ৰথম অৱস্থাত কেছ ৰিজাৰ্ভ ৰেচিঅ' আছিলে 35% খুব বেছি পৰিমাণৰ এটা নগদ সংৰক্ষণৰ অনুপাত গতিকে 35% কেছ ৰিজাৰ্ভ ৰেচিঅ' হৈ থাকোঁতে অৰ্থনীতিখনত ধৰি লৈছোঁ অৱস্ফীতিৰ অৱস্থাৰ সৃষ্টি হ'ল মানে মানুহবিলাকৰ হাতত কম পৰিমাণে টকা গৈছে গতিকে তেওঁলোকে অৰ্থনীতিখনত বেছি পৰিমাণৰ চাহিদাৰ সৃষ্টি কৰিবলৈ সক্ষম হোৱা নাই যাৰ কাৰণে সামগ্ৰীবিলাকৰ দাম খুব বেছি পৰিমাণে কমি গৈছে তেতিয়া কেন্দ্ৰীয় বেংকে কি কৰে CRRৰ পৰিমাণ কমাই দিয়ে এতিয়া আমি এই উদাহৰণটো দেখিবলৈ পাইছোঁ যে 35% পৰা CRRৰ পৰিমাণ 25% হ্ৰাস পাইছে যাৰ ফলত আগতে যদি বেংকবিলাকে গ্ৰাহকলৈ 65% ঋণ হিচাপে প্ৰদান কৰিছিলে এতিয়া 75% ঋণ হিচাপে প্ৰদান কৰিব আৰু যাৰ জৰিয়তে গ্ৰাহকে বেংকৰ পৰা অধিক ঋণ লাভ কৰি বজাৰত অধিক চাহিদাৰ সৃষ্টি কৰিব যি অৰ্থনীতিখনত সামগ্ৰীবিলাকৰ দৰ বৃদ্ধি কৰিব আৰু লগতে অৱস্ফীতিৰ যিটো অৱস্থা সেই অৱস্থাটোৰ পৰা হাত সৰাত সহায় কৰিব গতিকে ভিডিঅ'টোত এইখিনিয়ে কথা আছিলে মই তোমালোকক ইয়াৰ পিছৰ ভিডিঅ'টোত মুকলি বজাৰ প্ৰক্ৰিয়াৰ বিষয়ে বুজাই দিম আশা ৰাখিছোঁ আজি এই ভিডিঅ'টো তোমালোকে বুজি পাইছা বুলি ধন্যবাদ।